আব্দুল মজিদ জাতীয় বিদ্যালয়ৰ প্ৰথম বাৰ্ষিক প্ৰতিষ্ঠা দিৱস উদযাপন। নগাঁও জিলাৰ ঢিংগাঁও মিছন মাৰ্কেটস্থিত আব্দুল মজিদ জাতীয় বিদ্যালয়ৰ প্ৰথম বাৰ্ষিক প্ৰতিষ্ঠা দিৱসটো বৃহস্পতিবাৰে বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰা হয়। প্ৰবক্তা ৰুহুল আমিন আহমেদৰ সভাপতিত্বত বিদ্যালয় প্ৰাংগণত অনুষ্ঠিত হোৱা মুকলি সভাত বিধায়ক আমিনুল ইছলাম, আমচুৰ কাৰ্যকৰী সভাপতি আইনুদ্দিন আহমেদ, নগাঁও জিলা কংগ্ৰেছ কমিটিৰ সভাপতি এ বি ছিদ্দিক উপস্থিত থাকি ভাষণ প্ৰদান কৰে। প্ৰতিষ্ঠা দিৱস উপলক্ষে মানুহ গঢ়া মন্দিৰ স্বৰূপে আব্দুল মজিদ জাতীয় বিদ্যালয়ৰ চৌহদত শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰী অভিভাৱক অভিভাৱিকা আৰু শুভাকাংক্ষীৰ উপস্থিতিয়ে এক প্ৰকাৰ উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হয়। আব্দুল মজিদ জাতীয় বিদ্যালয়ত প্ৰথম প্ৰতিষ্ঠা দিৱস আজি আমি উদযাপন কৰিছোঁ আৰু এই উদযাপনৰ জৰিয়তে আমি ৰাতিপুৱাই প্ৰায় 9:30 বজাত পদযাত্ৰাত কাৰ বিৰোধিতা কৰিছোঁ আৰু শিশু শ্ৰমিক যাতে বন্ধ কৰে এইটো বিৰোধিতা কৰিছোঁ আৰু লগতে আমি আমাৰ যাতে সকলো বিদ্যালয় অনুষ্ঠানৰ যাতে এইটোৱে উদ্দেশ্য থাকে গুণগত শিক্ষাৰ জৰিয়তে যাতে আমাৰ গাঁৱৰ প্ৰতিটো বা আমাৰ সমাজৰ প্ৰতিটো চুকে কোণে থকা সৰু সৰু ল'ৰা ছোৱালীক সুশিক্ষাৰে শিক্ষিত কৰি পেলাই যাতে আমি আমাৰ দেশৰ একো একোজন ভাল নাগৰিক হিচাপে আমি দেখুৱাই দিব পাৰোঁ। জুৰিয়াৰ পৰা মুজাক্কিৰ হুছেইনৰ ৰিপৰ্ট, প্ৰাইম নৰ্থ ইষ্ট।